বিৰতিৰ পিছত স্বাগতম জনাইছোঁ আৰু মিজোৰামৰ নিৰ্বাচনৰ ফলাফল আপোনালোকৰ স্ক্ৰীণত। ছাব্বিছখন আসনত এম এন এ পৰাস্ত হৈছে আৰু ছাব্বিছখন আসনত জয় আৰু অগ্ৰগতি, দুখন আসনৰ সম্ভৱ আৰু ফলাফল আহিবলৈ বাকী আছে। চৌব্বিছখনত ইতিমধ্যে জয়লাভ কৰিছে নিৰংকুশ সংখ্যাগৰিষ্ঠতা জেড পি এমৰ চৰকাৰ আৰু এম এন এফক বিধ্বস্ত কৰিছে, এঘাৰখন আসন মাত্ৰ পাইছে। এম এন এফৰ মুখ্যমন্ত্ৰী জোৰাম থাংগা নিজে আইজল ইষ্ট ওৱান এক নম্বৰ সমষ্টিত তেওঁ পৰাস্ত হৈছে। কংগ্ৰেছৰ পাঁচখন আসন আছিল, এখনলৈ হ্ৰাস পাইছে। বিজেপিৰ এখন আসন জয়লাভ কৰিছে, আন এখনত অগ্ৰগতি। আৰু এই নিৰ্বাচনৰ ফলাফল অত্যন্ত গুৰুত্বপূৰ্ণ কথা, বহুকেইটা দিশত এই নিৰ্বাচন পৃথক। প্ৰথম কথাটো হৈছে যে এই নিৰ্বাচন ভাৰতত সম্ভৱতঃ প্ৰথমবাৰৰ বাবে এই কিছুদিনৰ ভিতৰত এখন ৰাজ্যত নিৰ্বাচন হৈছে য'ত কেইবাটাও নিৰ্বাচনী ইছ্যু সেই ৰাজ্যখনৰ ইণ্টাৰনেল ইছ্যুজ নহয়, আভ্যন্তৰীণ বিষয় নহয়। এইবাৰ তাত মূল বিষয় হৈছে মণিপুৰৰ বিষয়টো, য'ত মণিপুৰৰ হিংসাত্মক ঘটনা। দ্বিতীয় গুৰুত্বপূৰ্ণ বিষয়টো হৈছে ৰিফিউজিজ, বাৰ্মিজ ৰিফিউজিজ, বাৰ্মাৰ পৰা অহা শৰণাৰ্থী, ব্ৰু শৰণাৰ্থী, চাকমা শৰণাৰ্থী। তৃতীয় হ'ল ম্যানমাৰৰ শেহতীয়া গৃহযুদ্ধত অহা প্ৰায় 60,000 যোৱা অলপ দিনত অহা শৰণাৰ্থী, মণিপুৰ আৰু বাৰ্মাৰ পৰা বা বৰ্তমানৰ ম্যানমাৰৰ পৰা অহা শৰণাৰ্থী। আৰু সৰ্বশেষত ইজৰাইল আৰু হামাছৰ যুদ্ধ আৰু ভাৰত চৰকাৰৰ নৰেন্দ্ৰ মোদীৰ দিয়া বিবৃতি, এনেকুৱা ধৰণৰ বহু বিষয়ে এই নিৰ্বাচনত প্ৰভাৱ পেলাইছে। তাৰ লগে লগে তেওঁলোকৰ দুৰ্নীতি অভিযোগ, যি এম এন এফৰ বিৰুদ্ধে দুৰ্নীতি কৰিছে বৃহৎ পৰিমাণে, উন্নয়নৰ ধনৰ অপব্যৱহাৰ হৈছে, আৰু তেওঁলোকে এটা খুব গুৰুত্বপূৰ্ণ অভিযোগ কৰিছে, যি অভিযোগ বৰ শতকে আমাৰ নিৰ্বাচনবোৰত শুনিবলৈ পোৱা নাযায়। তেওঁলোকে কৈছিল যে তেওঁলোকৰ বাজেটখন তৈয়াৰ কৰাৰ যি ব্যৱস্থা আছে বা যেনেধৰণে তেওঁলোকে এখন পুৰণিকলীয়া ধৰণৰ এখন বাজেট বনাই আছে, সেই প্ৰক্ৰিয়াটোৱে হ'ল বাজেটিং, সম্পূৰ্ণ বিষয়টো তেওঁলোকে সলনি কৰিব বিচাৰিছে। আৰু যুৱ সমাজক তেওঁলোকে এইবোৰ কথা কৈছিল, তেওঁলোকে খেলৰ কথা কৈছে, ফুটবলৰ কথা কৈছে, তথ্য প্ৰযুক্তিৰ কথা কৈছে, অত্যাধুনিক যি প্ৰযুক্তি খণ্ডত সংস্থাপনৰ কথা কৈছে, বিভিন্ন ধৰণৰ সংস্থাপন দিয়াৰ বিষয়ে কথা কৈছে, গতিকে এইবোৰ কথা কৈছে। তাৰ লগে লগে মিজোৰাম আজিও একমাত্ৰ ৰাজ্য যিও এতিয়াও আংশিকভাৱে মাত্ৰ সীমান্তলৈকেহে ৰেল লাইন সম্প্ৰসাৰণ হৈছে, পোনপটীয়াকৈ তেওঁলোকৰ ৰাজধানী বা মূল চহৰবোৰলৈ এতিয়াও ৰেলৰ সম্প্ৰসাৰণ হোৱা নাই। এতিয়াও তাত এটাও ফ'ৰ লেন হাইৱে নাই। ক্ষণে সময়ৰ পূৰ্বে অসম বিধানসভাৰ উপাধ্যক্ষ ডক্টৰ নোমল মমিনে এই কথাটো ক'লে যে আজিও 1 কিলোমিটাৰো তাত ফ'ৰ লেন হাইৱে নাই, সৰু সৰু পথ, ঠেক পথ তেনেকৈ আছে। জনসংখ্যা একেবাৰে কম, গুৱাহাটী মহানগৰীৰ সমান জনসংখ্যা, 13 লাখ জনসংখ্যা, 11 লাখ ভোটাৰ, 8 লাখে ভোট দিছে আৰু 8 লাখ প্ৰায় 9 লাখ লোকে ভোট দিছে, আৰু 9 লাখ লোকে ভোট দি তেওঁলোকে 40 জন বিধায়ক নিৰ্বাচন কৰিব। আজিলৈকে মিজোৰামৰ বিধানসভাৰ ইতিহাসত মহিলাৰ প্ৰৱেশ হোৱা নাছিলে, আজি প্ৰথমবাৰৰ বাবে আমি দেখুৱালোঁ। ইতিমধ্যে বেৰিল তেওঁ জয়ী হৈছে আইজলৰ পৰা জেড পি এমৰ আন এগৰাকী মহিলা জয়ী হৈছে দুগৰাকী, আৰু পূৰ্বা তেওঁ এম এন এফৰ পৰা জয়ী হৈছে। স্ক্ৰীণত আমি দেখুৱাইছোঁ বেৰিল তেওঁ পাৰ্টী মুখ্য কাৰ্যালয়ৰ সন্মুখত আৰু তেওঁ ভিক্ট্ৰী চিহ্ন, বিজয় চিহ্ন তেওঁ প্ৰদৰ্শন কৰিছে। আৰু সামগ্ৰিকভাৱে এই নিৰ্বাচনে বহুকেইটা বাৰ্তা আনিছে, স্পষ্টভাৱে কৈছে কাৰো লগত সমৰ্থন নকৰে, কাৰো লগত মৰ্চা নাই, ইতিমধ্যে লাল দহুমাই, কিন্তু তেওঁ এইটো কথা কৈছে যে বিজেপিৰ সৈতে তেওঁলোকে উন্নয়নৰ বাবে মিলিত হৈ কাম কৰিব, এই কথাটো স্পষ্টভাৱে কৈছে। আৰু এইটো এটা তিনিটা ধৰণৰ আদৰ্শৰ যুঁজ আছিল, তিনিজন পৰিপক্ক ব্যক্তি, তিনিজন বয়োজ্যেষ্ঠ ব্যক্তিৰ তিনিটা আদৰ্শ আছিল। জোৰাম থাংগা যি প্ৰাক্তন বিদ্ৰোহী এজন আছিল, লাল দহুমা যি এজন প্ৰাক্তন আই পি এছ বিষয়া যাৰ বিউৰোক্ৰেটিক এণ্ড ডিপ্ল'মেটিক আৰু কূটনৈতিক তেওঁৰ কিছু কাম আছে, তেওঁ শান্তি চুক্তিত ইন্দিৰা গান্ধীৰ হৈ লণ্ডনৰ পৰা লালডেঙাক ভাৰতলৈ আনি শান্তি চুক্তি প্ৰক্ৰিয়াত জড়িত কৰে, ৰাজীৱ গান্ধীৰ জৰিয়তে চুক্তি স্বাক্ষৰ কৰোৱালৈকে অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা আছিল। আৰু তেওঁ ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাইছিল গোৱাত, ভাৰতত যেতিয়া এছিয়ান গেমছ হৈছিল তেতিয়া তেওঁ তাৰ ডেপুটি কমিশ্যনাৰ অফ পুলিচ, দেলহি পুলিচৰ দায়িত্বত আছিল আৰু তেওঁৰ মূল নিৰাপত্তা তেওঁৰ ওপৰত নিৰ্ভৰ কৰিছিল, গতিকে তেওঁৰ এক বৰ্ণিল আই পি এছ হিচাপে, তেওঁ কেন্দ্ৰীয় সেৱাৰ আই পি এছ, ইউনিয়ন টেৰিটৰিজৰ কাৰণে যি আমাৰ কেডাৰ আছে সেই কেডাৰৰ তেওঁ আই পি এছ আছিল, আৰু তেওঁৰ এক বৰ্ণিল কেৰিয়াৰ, তেওঁ ইন্দিৰা গান্ধীৰ মুখ্য নিৰাপত্তা বিষয়া হিচাপে দীৰ্ঘদিন ধৰি কাম কৰিছে, গতিকে পি এম অ' আৰু পি এম অ'ৰ ডিপ্ল'মেচি তেওঁ জানে, পি এম অ'ৰ কাম কাজ কেনেকৈ হয় তেওঁ জানে, আৰু এতিয়া তেওঁ মুখ্যমন্ত্ৰী আসন ল'ব, কাইলৈ ষ্টেক ক্লেইম কৰিব। এই সমগ্ৰ বিষয়ে অত্যন্ত গুৰুত্বপূৰ্ণ কথা, এই নিৰ্বাচন উত্তৰ পূৰ্বাঞ্চলৰ বাবে গুৰুত্বপূৰ্ণ শিকনি, তাত কিছু যি দুৰ্নীতিৰ অভিযোগ আহিছিল চৰকাৰ সলনি কৰি দিছে, যুৱ প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিছে আৰু তেওঁলোকে নতুন সময়, অনাগত সময়ৰ কথা কৈছে, সকলো বিষয়ে আলোচনা কৰিম। দিলীপ চন্দ্ৰ ডাঙৰীয়া, নাই আপোনালোকে গোটেইখিনি কথা পাতি প্ৰায় শেষেই কৰিছে, ইমান আপোনালোকৰ গোটেই আলোচনাটো খুবেই ভাল হৈছে। আৰু আপুনি যিটো কথা উল্লেখ কৰিলে, এতিয়া এই গোটেই ইয়াং মানুহখিনিক ৰাজনীতিত নতুনকৈ অনা গোটেইখিনিৰ জেড পি এমৰ গোটেইখিনি মানুহৰ বিল' 50 এজ,
গুটিখিনি আমি তিনি গৰাকী প্রেসিডেন্ট আৰু দুজন মান বাদ দি মানে মোটা বেছিখিনি বেছিখিনি তেওঁলোকৰ যেটো নিৰ্বাচনী যেটো কেম্পেইন যেটো আছিল হেতু আপুনি কলে তাৰ লগত তেওঁলোকে এন্টি ইনকাম বেছি আছে আৰু নিবনুৱা সমস্যাৰ কথাটো তেওঁলোকে আনিছিল আৰু বিশেষকৈ আৰু এটা প্ৰধান গুৰুত্বপূৰ্ণ বিষয় তেওঁলোকে মানে আকৰ্ষণ কৰিছে যুৱ প্ৰজন্মক যে ড্ৰাগ এবিউজৰ গোটেই কথাটো লৈ পেলাই একাংশ ড্ৰাগ আৰু গোটেইটো ড্ৰাগ সৰবৰাহ হোৱাৰ এটা সীমান্ত যিহেতু আছে সেইফালে ড্ৰাগ সৰবৰাহ হয় সঁচা কিন্তু বেছিভাগ মিজো যিখিনি ইউথ আছে আমি গুৱাহাটীতো কেতিয়াবা লগ পাওঁ তেওঁলোকে এটা প্ৰগ্ৰেছিভ মাইণ্ডেড আধুনিক ধৰণে চিন্তা চৰ্চা কৰে আৰু গ্ল'বেল ভিলেজৰ গোটেই ধাৰণা সেইটো লৈ পেলাই তেওঁলোকে পৃথিৱীৰ সৈতে তেওঁলোকে সমানে নিজকে খোজ মিলাব খোজে তেনে পরিপ্রেক্ষিতত গোটে জেড পি এমে গোটেই বস্তুটো তেওঁলোকে যি ধরনের একটা আরম্ভণিটো করেছে এতিয়া আরম্ভণি আগতে হয়েছিল যদিও এইবারও যেটা দিছে এই সকলরে সমগ্র দেশরে দৃষ্টি আকর্ষণ করেছে কিন্তু ভবিষ্যতের দিনবিলাকত তেওঁলোকে নতুন নতুন পরিকল্পনার কথা কৈছে আর করব পারিব বলে আমি ধারণা করেছো আর আপনি কোয়ার দরে এই গোটেই জেড পি এমর গোটেই বিষয়টো লৈ পেলাই উত্তর পূর্বাঞ্চলের যিমানখিনি আঞ্চলিকতাবাদী শক্তি আছে তেওঁলোকে এটা শিক্ষণীয় কথা তেওঁলোকৰ কাৰণে যদি শিকিবলৈ ইচ্ছা কৰে বহুতকেইটা কথা তেওঁলোকে ইয়াৰ পৰা ল'ব পাৰে আৰু গোটেই বস্তুটো এতিয়া মিজোৰামক যিহেতু অকণমান এলোভ কৰি ৰখাৰ দৰে এটা অৱস্থা এটা আছিলে কেন্দ্ৰৰ ফালৰ পৰাও আৰু আমি গোটেই নৰ্থ ইষ্টৰ বৰা ভাই একাষৰীয়াকৈ ৰাখে মানে এক ধৰণৰ তেওঁলোকে অলপ নিমাখিত ধৰণে থাকে কম কথা কোৱা মানুহ আৰু এটা তেওঁলোকে চিঞৰি বাখৰি কথা নকয় মিতবাসী আৰু অল্পভাষী তেওঁলোকে সশস্ত্ৰ সংগ্ৰাম কৰাৰ পিছত তাৰ বহুত বহুত বছৰলৈকে চাওক তেনেকুৱা ধৰণৰ কোনো কথা আৰু নাই যি শান্তি চুক্তি কৰিলে তাৰ পৰৱৰ্তী সময়ছোৱাত তেওঁলোকে এই ধৰণৰ ডেম'ক্ৰেটিক চিষ্টেমটোতে বিশ্বাস কৰি আগুৱাই গৈ আছে কিন্তু তাৰ মাজত তেওঁলোকৰ যিবিলাক হোৱা নাই এতিয়া আপুনি ক'লে ইয়াত যে ৰেলপথ নাইয়ে হাইৱে নাই ৰেলপথে সংযোগে হৈছে হাইৱে নাই ফ'ৰ লেন হাইৱে নাই এইবিলাক বিভিন্ন কথাই কাম কৰি আছে গতিকে আৰু মিজো মানুহে তেওঁলোকৰ ভিতৰত মই যিকেইবাৰ গৈছোঁ মই বহুদিন যোৱা নাই মই যোৱা বছৰ গৈছিলোঁ যোৱা বছৰৰ পিছত মই যোৱা নাই তাত যিমানখিনি মন কৰিছোঁ যে তেওঁলোকৰ মাজত গোটেই ইউথৰ মাজত আৰু এতিয়া ভোটৰ বিন্যাসটোও চাব আপুনি আৰ্বান মোৰ দেন 50% এৰাউণ্ড 50% আৰ্বান ভোটাৰ গোটেই মানুহখিনি যিহেতু গোটেই জেগাটো স্কেটাৰ্ড ৰুৰেল এৰিয়াটো মানে কি য'ত য'ত আৰ্বান এটা ষ্টেচন গঢ়ি উঠিছে সেইখিনিতে সেইখিনিক কেন্দ্ৰ কৰিয়ে গোটেই মানুহৰ চিন্তা চৰ্চাবিলাক হয় গাঁৱত যেনেকৈ গাঁৱৰ মূৰৰ আলিবাটৰ দোকান থাকিলে তাতে সেইটোক কেন্দ্ৰ কৰি যদি মডাৰ্ণ সেইটো ডেভেলপমেণ্টটো হয় সেইধৰণে আৰ্বান আৰু শিক্ষিতৰ হাৰটোৰ কথা আমি আপুনি উল্লেখ কৰিছে কেৰেলাৰ পিছত এইখন দ্বিতীয় শিক্ষিত ৰাজ্য হৈছে কেৰেলাতকৈ এতিয়া আগত আছে নি মই নাজানো এতিয়া শেহতীয়া কি হৈছে গতিকে তেওঁলোকৰ চিন্তা চৰ্চা সকলোবিলাক আছে আৰু তেওঁলোকে আচলতে কানেক্ট কৰিব পৰা নাই কি কাৰণত জোৰামথাংগাই এতিয়া ধৰক এইবাৰ তেওঁ শেহতীয়া এই নিৰ্বাচনত তেওঁ ইছ্যুটো আনিছিলে তেওঁ জাতীয় আইডেণ্টিটিৰ কথা এইবিলাক আনিছিলে যিটো একেবাৰে ছাকচেছ হ'ব নোৱাৰিলে তো কি কাৰণত কৰাপশ্যনৰ কথাটো এটা আহিল তাৰ উপৰি আৰু কি কাৰণত গোটেই বস্তুটো কানেক্ট নহ'ল এই কথাটো অকণমান চিন্তা কৰিবলগীয়া কথা গতিকে এতিয়া জোৰামথাংগা মানে তেওঁলোকে এটা পুৰণা ধাৰণাৰে চৰকাৰখন চলাই আছে এতিয়া মডাৰ্ণ গভৰ্ণেন্স আৰু এডমিনিষ্ট্ৰেচন এতিয়া এই পদ্ধতিটোৰ পুৰণা ফলতেই হ'ল যদি আপুনি আজিৰ পৰা 20 বছৰ আগতে মুখ্যমন্ত্ৰী এজনে অসম যেনেকৈ চলাইছিল আজি তেনেকৈ চলাব নোৱাৰে হয় প্ৰশাসন চলোৱাৰ ধৰণকৰণ সলনি হ'ল আৰু মোৰ বোধেৰে জোৰামথাংগা তেওঁলোক অলপ পুৰণা ধৰণৰ মানুহ সেইটো হয় কিন্তু এই যিগৰাকী নতুনকৈ এতিয়া চিফ মিনিষ্টাৰ হ'ব এতিয়া লালডুহুমা তেওঁৰ গোটেই কেৰিয়াৰটো চালে তেওঁ কম বছৰ ৰাজনীতিত থকা নাই তেওঁৰ বয়স এতিয়া যথেষ্টখিনি হৈছে আৰু 72 চনৰ পৰা তেওঁ চৰকাৰী চাকৰি কৰিছে আপুনি ভাবক 80 বছৰ অলপ কম হ'ব গতিকে 80 বছৰ কিন্তু তেওঁৰ গোটেই 80 বছৰ তেওঁৰ চিন্তাধাৰাটো আপুনি মন কৰক তেওঁৰ চিন্তাধাৰাটো তেওঁ নেতৃত্বত আনিব খুজিছে 50ৰ তলৰ বেছিখিনি মানুহ আৰু গোটেইটো চিন্তা কৰিছে ৰিঅৰ্গেনাইজ কৰিছে গোটেই চিন্তা চৰ্চা বাজেটকে আদি কৰি বিভিন্ন ধৰণৰ বিষয় আপোনাৰ ড্ৰাগ এবিউজকে আদি কৰি এইবিলাকতো মডাৰ্ণ গোটেইবিলাক বিষয় তো এইবিলাকৰ আৰু তেওঁ ফিল্ড ষ্টাডি কৰিছে গ্ৰাছৰুটলৈ গৈছে কোনখিনিয়ে মিজোৰামৰ উন্নয়নত আটাইতকৈ বেছিকৈ সহায় কৰিব সেইবিলাক তেওঁলোকে বাছি কেণ্ডিডেট ছিলেকশ্যন বৰ ভাল তেওঁ ডাক্তৰ প্ৰফেচাৰ জাৰ্নেলিষ্ট ফুটবলাৰ টেকনিকেল BPO দিল্লীত IT হাবত কাম কৰা মানুহ এনেকুৱা ধৰণৰ তেওঁলোকে কিছুমান প্ৰাৰ্থী দিছে প্ৰফাইলবোৰ চাই ভাল লাগে আৰু তেওঁলোকে এই গোটেই বস্তুটো ৰিচাৰ্চ কৰিছে এই বস্তুটো তেওঁলোকৰ ৰাজ্যখনৰ কি দৰকাৰী বিষয় আছে এওঁ যিহেতু অভিজ্ঞ মানুহ বাহিৰতে বেছিদিন থাকি আহিছে গতিকে সেই কথাবিলাক তেওঁৰ মনত আছিলে আৰু তেওঁ নিজকো ৰিফৰ্ম কৰাৰ দৰে লাগে মোৰ এতিয়া যে কাৰণ 84ৰ পৰা তেওঁ খুব ভাল পজিশ্যনলৈ একো থাকিব নোৱাৰি এতিয়া যে এইধৰণে তেওঁ যোৱাটো টাৰ্মৰ পৰা এনেকৈ আহিব পাৰিছে
গতিকে তেওঁ নিজকো রিঅর্গেনাইজ করেছে আর সেবিলাক এজন পলিটিশিয়ানে যে করা সম্ভব তেওঁ আজি দেখুৱাই দিছে আমি নাজানো আগন্তুক পাঁচ বছৰত তেওঁলোকে কিমানখিনি কৰিব পাৰিব কিন্তু এটা যে পৰিৱৰ্তন হ'ব আৰু সেইটো যে মিজো জনতাৰ একেবাৰে কম পপুলেশ্যনৰ আমাৰ চাব গ'লে আৰু এখন চল্লিশটা সিটৰ এখন ৰাজ্য গোটেই উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত আটাইতকৈ কম মানে এখন সৰু বিধানসভা তো ইয়াৰ মাজেৰে তেওঁলোকে কিবা যে পৰিৱৰ্তন কৰিব সেইটো সম্পৰ্কে ইতিমধ্যে আমাৰ সকলোৰে মানে ধাৰণা হৈছে আৰু এতিয়া ৰাষ্ট্ৰীয় চেনেলবিলাক আজি মই চোৱা নাই কিমান গুৰুত্ব দিব মিজোৰামৰ গোটেই বিষয়টো মই নাজানো কিন্তু সঁচাকৈ এই গোটেই কথাটো দেশখনৰ কাৰণে এটা লক্ষণীয় এটা ৰাজনৈতিক এক ধৰণৰ এটা পৰিক্ৰমা ইয়াতে আৰম্ভ হৈছে আৰু সেইটো সকলোৱে মন কৰিব নিশ্চয় হয় মই আপোনাৰ ওচৰলৈ আহিছোঁ মোৰ সৈতে ডক্টৰ পৰমানন্দ ৰাজবংশী বিধায়ক সংযুক্ত হৈছে স্বাগতম জনাইছোঁ আপোনাক আৰু এই বিজয় যি জেড পি এমৰ বিশাল বিজয় এম এন এ পৰাস্ত হৈছে আৰু এই বিজয় গুৰুত্বপূৰ্ণ আপোনালোকৰ এখন আসন আছিল দুখন আসন এখনত জয়লাভ ইতিমধ্যে কৰিছে বিজেপি এখনত অগ্ৰগতি আপোনাৰ প্ৰতিক্ৰিয়া বিচাৰিছোঁ যিটো ফলাফল এই ফলাফলৰ সন্দৰ্ভত মই এটা কথাই ক'ব খোজোঁ যে আমি বিশেষকৈ মই আজি কোনো পাৰ্টীৰ হৈ কথা ক'ব খোজা নাই মই এজন ব্যক্তি হিচাপে কথাটো ক'ব খুজিছোঁ যে স্পৰ্শকাতৰ মিজোৰামৰ আভ্যন্তৰীণ বা আন্তৰ্জাতিক যিবোৰ সমস্যা আৰু আপোনালোকে জানে যে গোটেই আমাৰ উগ্ৰবাদী সমস্যাই হওক বা আমাৰ যি ধৰণৰ ড্ৰাগছ সৰবৰাহৰ ক্ষেত্ৰতেই হওক এই গোটেইখিনি ক্ষেত্ৰত মিজোৰামৰ যি এটা স্পৰ্শকাতৰ ভূমিকা ল'বলগীয়া হৈছে আৰু তাৰ প্ৰভাৱো আপোনালোকে নিশ্চয় গম পাইছে যে মণিপুৰতো তাৰ এটা ফল বা বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আমি মন কৰিছোঁ কিন্তু ভাৰতৰ অন্যান্যৰ চাৰিখন ৰাজ্যৰ যি নিৰ্বাচন আৰু মিজোৰামৰ নিৰ্বাচনৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে আৰু এটা কথা আমি নিশ্চিতভাৱে জানো যে মিজোৰামৰ সমস্যাৰ সন্দৰ্ভত মিজোৰামৰ যিটো নেকি আটাইতকৈ গুৰুত্বপূৰ্ণ এটা সমস্যা যিটো সমস্যাৰ সন্দৰ্ভত মই যেতিয়া অসম সাহিত্য সভাৰ সভাপতি আছিলোঁ তেতিয়াই মই মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ালৈ এখন চিঠি লিখিছিলোঁ যে এইটো দিশত যদি আমি উত্তৰ পূৰ্বাঞ্চলৰ মিজোৰামেই হওক বা মণিপুৰেই হওক বা আমি আমাৰ যি নেকি যিকেইখন ৰাজ্য আছে মই মেঘালয়ৰ কথাও মই কৈছোঁ যে এই দিশকেইটাত যদি আমি গুৰুত্ব নিদিওঁ তেতিয়াহ'লে কিন্তু এইকেইখন শুনি আছোঁ কওক কিছু যোগাযোগ সংযোগত বিজুতি ঘটিছে মই হয় মাত্ৰ তেইছখন আসনত প্ৰতিদ্বন্দ্বিতা তেইছখন আসনত মই দেখিছোঁ যে অলপ আগতে কোনোবা এজন বিশ্লেষকে কৈছে যে জনজাতীয় বা ট্ৰাইবেল ডমিনেটেড গোটেই হেৰিটোত বিজেপিক নাকচ কৰিছে কিন্তু তেলেংগানাত আমি দেখিছোঁ তাততো বিজেপিক নাকচ কৰা নাই কংগ্ৰেছকহে নাকচ কৰিছে ইভেন মধ্যপ্ৰদেশ ছত্তীশগড়তো আৰু আপোনাৰ ইভেন মধ্যপ্ৰদেশ ছত্তীশগড় আৰু ৰাজস্থান য'ত ট্ৰাইবেল আছে মানে ৰাজস্থানৰ আঠাইছটা ছিটৰ বিজেপিয়ে তেইছটা মোষ্ট প্ৰবেবলি তেইছটা প্ৰশ্ন যে ইয়াতে বিজেপিয়ে কাৰণে তেওঁলোকে গোটেই দেশতে বিভিন্ন ধৰণে চেষ্টা চলাইছে কিন্তু মিজোৰামত চল্লিশটা ছিটৰ তেইছটাত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিছে সেইটো মানে কাৰণটো কি বিজেপিৰ ব্যাখ্যাটো কি এতিয়া কথাটো হ'ল এনেকুৱা যে বিজেপিক এইবাৰ ইলেকশ্যনত আমি তাতে আছিলোঁ তো বিজেপিক বিশেষকৈ খ্ৰীষ্টিয়ান ষ্টেটবোৰত এনেকৈ কেম্পেইনিং কৰা হৈছে যে বিজেপি হৈছে হিন্দুৰ পাৰ্টি এতিয়া হিন্দুৰ পাৰ্টি যদি জিকি যায় তেতিয়াহ'লে খ্ৰীষ্টিয়ানসকলৰ অৱস্থা বেয়া হ'ব এই ধৰণৰ এটা কেম্পেইনিং চলাইছে অকল আপুনি মিজোৰাম বুলিয়ে নহয় য'ত য'ত খ্ৰীষ্টিয়ান ষ্টেট আছে তাত আৰু দ্বিতীয় কথাটো হৈছে আপুনি চাব যে চাৰ্চসকলক 2014ৰ আগত চাৰ্চলৈ যিটো এটা মানে আনএভেটেড এটা পইচা আহি আছিল তো গভৰ্মেণ্টে যিটো এতিয়া সেইটোত লেগাম কিছু লগাইছে গতিকে সেইসকল মানুহে যিসকল মানুহে সেই কথাও বেয়া পাইছে যে আনএভেটেড পইচা এতিয়া পাবলৈ নাই বন্ধ হৈছে সেই চ'ৰ্চবোৰ আৰু সেইকাৰণে আৰু আপুনি দেখিব মিজোৰামত বিশেষকৈ চাৰ্চৰ গোটেই প্ৰভাৱ আছে তাত আপুনি ইভেন ইলেকশ্যন যদি কোনোবা পলিটিকেল পাৰ্টিয়ে কণ্ডাক্ট কৰিব বিচাৰে তেওঁলোকে নিজাববীয়াকৈ ইভেন কণ্ডাক্টো কৰিব নোৱাৰে তাত চাৰ্চৰ মানুহ থাকিবই চ' দেট ইজ ৱাই কথাটো মই অলপ দৰ্শকৰ কাৰণে ব্যাখ্যা কৰি দিওঁ এইবাৰ মই এটা ব্যাখ্যা কৰি দিওঁ কিন্তু কথাটো গ'ল আপোনাৰ আপুনি পলিটিকেল কথাটো ক'লে তাৰ বাহিৰেও ময়ো এটা অতিৰিক্ত ব্যাখ্যা দৰ্শকৰ কাৰণে ময়ো এটা ব্যাখ্যা কৰি দিব লাগিব চাৰ্চৰ কণ্ট্ৰল উপায় দে ডাঙৰীয়া
মই কৈছো যে আপোনাৰ কথাটো মই সাপ্লিমেন্ট কৰিব বিচাৰিছো। আপুনি বিজেপিৰ সদস্য হিচাপে ইমানো বেছি আকুৰগুজ হৈ নাথাকিব বা ইমানো বেছি আপোনাৰ কথাটো মই ইয়াত সাপ্লিমেন্ট কৰিব নোৱাৰিম। আপোনালোকে যদি ভাবিছে যে আপোনালোকে বিজেপিৰ কথা ক'ব আৰু কোনেও আপোনাক এটা বাক্যও নক'ব, ভুল হৈছে। মই আপোনাৰ কথাটো কাউণ্টাৰ কৰা নাই। আপুনি কোৱা কথাটো মই খালি আৰু অলপ দৰ্শকে যাতে ক্লিয়াৰিটি পায় আৰু এটা ক্লিয়াৰিটি পায়, কিন্তু সেইবুলি আৰু বিজেপিৰ কোনোবা এজন সদস্যৰ কথা কৈ থাকিব আৰু মই তাত এটা ছাপ্লিমেণ্ট কথা বা অধিক ক্লিয়াৰিটি আনিবলৈ সেইটো ভবাটোৱে উচিত হ'ব। তেনেহ'লে কি হ'ব যে মই কৈছো যে আপুনি কোৱা কথাটো অতি উচিত, কিন্তু মই এই কথাটো এটা কথাই কৈছোঁ। আমেৰিকাত যেনেকৈ আমাৰ দৰ্শকসকলে জানে যে আমেৰিকাত ইলেকশ্যন ডিবেটবোৰ কেনেকৈ হয়, অৰ্গেনাইজ কৰে একে ঠাইতে সকলোৱে কয়, এইবাৰ মিজোৰামৰ নিৰ্বাচনটোত কি কথাটো হৈছে যে তাত এখন মিজো পিপুলছ ফৰাম বুলি এখন মঞ্চ হৈছে, তেওঁলোকে দিন বাৰ সময় ঠিক কৰি দিছে, ঠাই ঠিক কৰি দিছে, সেইবোৰ ঠাইত কেম্পেইন চলিছে, সেইটো মূল চহৰখিনিত এটা গুৰুত্বপূৰ্ণ কথা। সেইটো এটা পাৰ্স্পেক্টিভ, সেই বিষয়টো এটা ডিবেট এঠাইত হয়, গোটেইকেইটা কেণ্ডিডেটে গৈছে, আমিও কিছুমান ডিবেটত আমিও নিজে গৈছোঁ, কেণ্ডিডেটৰ আমাৰ কেণ্ডিডেটৰ ডিবেট চাবৰ কাৰণে আমি নিজে উপস্থিত আছো, এইটো এটা ঘটনা। কিন্তু আপুনি এতিয়া বিজেপিয়ে যদি ক'ৰবাত কেম্পেইনিং কৰিছে, মানুহে গোটেই বিষয়বস্তুটো কণ্ডাক্ট কৰে, মানে কথাটো হ'ল যে আমি জেনেৰেলি কওঁ বিজেপিক ধৰ্ম ৰাজনীতিৰ কথা কৰে এনেকুৱা, কিন্তু কথাটো হ'ল যে তাত চাৰ্চবিলাকৰ ইমানেই হস্তক্ষেপ আছে বিষয়বস্তুটোত, সেইটো তেখেতে কোৱা কথাটোত কাৰিকৰীভাৱে ভুল আছে। এইবাৰ চাৰ্চে কোনো চাৰ্চ এপইণ্টেড প্ৰতিনিধি পঠোৱা নাই, এইবাৰ কি কৰিছে চাৰ্চৰ প্ৰভাৱ থকা নহয়, ক্লিয়াৰিটি আনা উচিত। আপুনি যেতিয়া কথা ক'ব, শুনক, ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিনিধি হিচাপে যেতিয়া আপুনি কথা ক'ব তেতিয়া আপুনি বিশুদ্ধ কথা ক'ব লাগিব। চাৰ্চৰ ইনফ্লুয়েঞ্চত এটা এটা তেওঁলোকে মঞ্চ তৈয়াৰ কৰিছে মিজো পিপলস ফ্ৰণ্ট, কিন্তু সেইটো আপুনি চাৰ্চ এপইণ্ট কৰিব নোৱাৰে, চাৰ্চ এপইণ্ট কৰিব বুলি ক'ব নোৱাৰে, চাৰ্চ এপইণ্ট বুলি ক'ব নোৱাৰে, চাৰ্চে গঠন কৰি কাৰিকৰীভাৱে আহি যেতিয়া কৰিব সেইটো কাৰ হৈ কাম কৰিব, সিমানখিনি সিমানখিনি সাম্প্ৰদায়িক নোহোৱাকৈও আপুনি থাকিব পাৰে। ক'লো যে কংগ্ৰেছ জেড পি এম আৰু এম এন এফে তাত এটা কেম্পেইনিং বিজেপিৰ এগেইনষ্টত খুব এক্সক্লুচিভলি কৰিছে। প্ৰথম কথাটো হ'ল যে বিজেপিয়ে জিকিলে এই বিষয়বস্তু যে খ্ৰীষ্টিয়ান ষ্টেট অমুক তমুক এনেকুৱা ধৰণৰ কথা আছে। দ্বিতীয় কথাটো হৈছে যে মণিপুৰত যিটো বিষয় আপুনি চাব, আজি মণিপুৰৰ গোটেই ঘটনাটো অকল এটা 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 পাৰ্ট আমি চাইছোঁ। আজি আপোনাৰ ম্যানমাৰৰ পৰা যিখিনি মানুহ আহিছে ম্যানমাৰৰ পৰা ডাইৰেক্ট মিজোৰামত মানুহ আহিছে, আপোনালোকৰ লিডাৰটো নগলে কেম্পেইনত আপোনালোকৰ লিডাৰেই নগলে, লিডাৰ যোৱা নোযোৱা বিষয় নহয়, আছে নেকি লিডাৰ জানা, ৰাজনাথ সিং গৈছে, ষ্টেটত ইলেকশ্যন আছে, সব লিডাৰ সবত যাব নোৱাৰে। আমাৰ কিৰণ ৰিজিজু তাতে বাহৰ পাতি আছিল, ইলেকশ্যন জিকাব পৰাকে বহুত জাগাত মানুহ আছে, গতিকে সকলোতে প্ৰাইম মিনিষ্টাৰ যাব সেইটো কি কথা আছে, না যাব পাৰে প্ৰাইম মিনিষ্টাৰ, ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ ইষ্ট যে বিজেপিয়েতো এই বছৰে প্ৰথম তাত খোপনি পোতা নাই, বহুত আগৰ পৰা আমি লাগি আছে, যোৱা বছৰৰ পৰা আগত আমি ইলেকশ্যন মেধি ডাঙৰীয়া চমুকে মেধি ডাঙৰীয়া চমুকে নাই, এতিয়া গোটেই কথাটো হয় চাৰ্চৰ আধিপত্যটোতো আছে তাত, এইটো থাকিব, কাৰণ এইখন প্ৰায় 90তকৈ বেছি শতাংশ মানুহে তাত, 92%। কিন্তু এটা কথা ঠিক যে মই আমি প্ৰথমতে এইটো কথা আলোচনা কৰিছিলোঁ যে জেড পি এমে যিটো ৰাজনীতি আৰম্ভ কৰিছে তাত কিন্তু হয় গৰিষ্ঠ সংখ্যক মানুহে খ্ৰীষ্টান হোৱাৰ পিছতো তেওঁলোকে কিন্তু অন্যান্য ক্ষুদ্ৰ যিবিলাক ধৰ্মীয় ভাৱাবেগৰ মানুহ আছে, ধৰ্মীয় অংশৰ মানুহ আছে, তেওঁলোককো সামৰি লৈছে। কিন্তু বিজেপিৰ ৰাজনীতি যেনেকৈ মেঘালয়ত, মেঘালয়তো যিটো বস্তু ৰিজেক্ট হৈছে কাৰণ খ্ৰীষ্টিয়ানিটিৰ লগত এটা কনফ্লিক্ট হিন্দুত্ববাদৰ আছেই, এইটোতো আৰু হয়, গতিকে তাত মইতো ভাবোঁ যে তাত দুটা ছিট বিজেপি জিকাটো বা যোৱা বছৰ এটা ছিট জিকাটো এটা বহুত ডাঙৰ কথা, কাৰণ হয় জিকিছে এটা নিৰ্দিষ্ট এলেকাত, তেওঁ আমাৰ বিজেপিৰ প্ৰতিনিধিয়েও কৈছে যে 12টা
এনেকুৱা সমষ্টি আছে মিজোরাম যত যত বিজেপিয়ে জিকার সম্ভাবনা থাকে এই গোটেই কথাটোর লগত কিন্তু ডাইরেক্ট ধর্মীয় কথাটো আছে তার লগত শরণার্থী সকলৰ এতিয়া যে সকল হিন্দু যে সকল অন্যান্য ধরনের ধর্মীয় লোক হেই লোক আছে তে লোকক লৈ রাজনীতিটো হয় কিন্তু তার যেটো খ্রিস্টিয়ানিটির আধিপত্য চার্চৰ আধিপত্য এটো হয় কিন্তু এটা কথাও হয় যে আজি যোৱাকালি আমি রিজাল্ট নাপালো কিয় তাত দেওবার আছিল মানুষ চার্চত যাব এটা মানে ধর্মীয় কথাটোর পৰা কোনো মানে ঊর্ধ্বত নহয় ভারতবর্ষের রাজনীতিটো এটা খ্রিস্টানীতিটুকু অবজ্ঞা করবে যেনেকে এতিয়া আজি যে ইমান কেইখন রাজ্যত যে বিজেপি আগ্রাসীর উপর আহিছে শেষ মুহূর্তত আমি দেখা পাইছো যে গোটেই ইলেকশন জিকার মূল পাখুপাত অস্ত্রটো হৈছে হিন্দুত্ব এতিয়া বিরোধী আজি কমলনাথ হয় বাগেশ্বর বাবুক কিবা কৰিছে আমার ভূপেশ বাঘেলে কিবা কথা কৈছে ধর্মীয় কথা কৈছে নির্বাচনের সময়ত ইস্যু ভিত্তিক কিবা এটা সেই হিসাবে ধর্মর কথাটা উলিয়াইছে কিন্তু হিন্দুত্ব বিজেপির কারণে ইমান পাখুপাত অস্ত্র অবজ্ঞাও করব নয় অতিক্রম দিলীপ চন্দন মই খুব আগ্রহে এই নির্বাচন গোটেখিনি আমি সাংবাদিক হিসাবে পর্যবেক্ষণ করে আছো কিন্তু এই মিজোরামের গোটেইটো আজি হুলাল আজি খুব গভীর প্রত্যাশারে গোটেই ভবিষ্যতের দিনবিলাকত কি ধরনের কাম করে সেইটোর কারণে আগ্রহী হয়ে আছো আর একটা বিশ্বাস সুমাইছে যে সজাকে নতুন যেটা শাসনাধিষ্ঠ দল হব তেওঁলোকে এটা বেলেগ ধরনের গতিপথ দি পেলায় উত্তর পূর্বাঞ্চলের কারণেও বহুত শিক্ষণীয় বিষয় দাঙি ধরব পাৰিব বলে মোৰ এটা ধারণা হয় উত্তর পূর্বাঞ্চলের বাকি ছখন রাজ্য সেইখনতকে বহুতখিনি আগবড়া সকলো দিকতে যোগাযোগ যাতায়াতের চিকিৎসার পর শিক্ষা ব্যবস্থার পর আদি করে সকলবিল যানি দরকারি মানব সভ্যতার দরকারি কথা আছে তার মাজতে নতুন যে শক্তি আহিছে প্রতি আর ভারতীয় গোটেই নির্বাচনী আর গণতন্ত্র আর সামগ্রিকভাবে গণতান্ত্রিক ব্যবস্থাটোর প্রতি আস্থারে যে ধরনের একটা কাম করব খুঁজছে সেটার প্রতি আমার আকর্ষণ হয়েছে আমি ভবিষ্যতে মানে মিজোরামে ইয়ার আগতে আমার ভারত এই আমার এশিয়ার উপরে গৈ ইউরোপের একটা চুকর ফলে চাইছিল এইবার এই দলটোর নেতৃত্বত মোৰ লাগিছে যে উত্তর পূর্বাঞ্চল গুৱাহাটী অসম হৈ দিল্লী মুম্বাই ফললে যাব এইটোর ভিজনত ইয়ার আগতে সামগ্রিকভাবে একটা কথা আছে ঠিক এই এই কথাটা একটা গুরুত্বপূর্ণ কথা বিজেপির নেতৃবর্গই তালৈ নেতা সকল পঠাওতে এইবার কিছু যিসকলে খুব উগ্রকে কথা নকয় তেওঁলোকক পঠাইছে চাই বুঝি পঠাইছে যেনে কিরণ রিজিজু ডাঙরিয়া গৈছে কারণ বুদ্ধিষ্টর তার জনসংখ্যা যথেষ্ট আছে আমার নুমল মমিন ডাঙরিয়া গৈছে প্রক্ষেপ করব বিচাৰিছে কিছু কৌশল লৈছে রাজনাথ সিং ডাঙরিয়া পঠাইছে সর্বানন্দ সোণোৱাল ডাঙরিয়া সভা করেছে কিন্তু হিমন্ত বিশ্ব শর্মায় 79খন সভা বাকি 4খন রাজ্যত করেছে কিন্তু তাত গৈ পেলাই সেই ডাঙর সভা করে হুলস্থুল করা নাই প্রধানমন্ত্রী ডাঙরিয়া অহা নাই মণিপুরের ঘটনাটো আছে আর তাত খুব স্পর্শকাতর হয়েছে এই কথাও ঠিক যে রাজনীতি করব কারণে প্রধানমন্ত্রী এজন আহিব নির্বাচনী কথাটা কই নিউতে যদি পরিস্থিতি বেয়া হয় তো নহব দেশখনত গতিকে এটা পরিকল্পনায় হয়তো বিজেপিয়ে কৌশলগতভাবে কাম করেছে সেইটোত আর কোনো ধরনের সন্দেহ নাই আর সেই কারণে তেওঁলোকে প্রচার কৌশল তেনেকে লৈছে কারণ জানে যে খুব ভাল হলে কিমান হব দুখন তিনিখন চারিখন হব কিন্তু বেয়া হলে বহুত বেয়া হয়ে যাব পারে মণিপুরের পরিস্থিতি কারণ মণিপুরের পরিস্থিতি আমি কিমান উপলব্ধি করব পাৰিছো না নোৱাৰিছো না জানো মণিপুরত সচাকৈ ভয়ঙ্কর একটা ঐতিহাসিক দীঘলীয়া বিজেপি বিরোধ করে জিকা নাই কিন্তু জেডপিএমে বিরোধী করে জিকা নাই এমএনএফে তেনেকে সমাজ সোসাইটি অল্প বান্ধন শক্তিশালী হব লাগে আমার উত্তর পূর্বাঞ্চল বিশেষ বর্ডার ইস্যুক লো বড় সেনজিটিভ জেডপিএম এটা একটা খুব ভাল কথা যে হয়তো নতুন একটা স্ট্রেটেজি লোব আমার সঙ্গে সম্পর্ক করার আর একটা ঘটনা আছে যে যথেষ্ট পলিসিং বিউরোক্রেসি আর ডিপ্লোমেটিক এক্সপিরিয়েন্স আছে এক্সপোজার আছে গতি কথা বতরা আনের দরে নকব সেখানে আশা করছো আপনি একটা বাক্য কব বিচারে শেষত চমুকে এই বাক্য করার পিছতে অনুষ্ঠান সামরণি আমি নর্থ ইস্টর হিসাবে আমিও বিচারো যে যদি মিজোরামত খুব ভাল একটা সরকার হয় কিন্তু এটা আমি যে দেখিছো যে মিজোরাম বলে গেলে আমার একটা ভাব আছে যে ডেভেলপ সব কিন্তু রাস্তাঘাটের পর আরম্ভ করে বেসিক ফেসিলিটি একো নাই আপনি আইজলের বাদ দি বেলেগ কোথাও নাই তেনেকা ব্যবস্থা গতি আমি বিচার যে আইজলের মানুষ মিজোরামের মানুষে সেই ব্যবস্থাব পাওক এখন সরকারে ভাল কাম করলে তো তাতে আমার মণিপুর মণিপুর নাগালেন্ড মেঘালয়তক তো ইমান পিছপরা আমি ভাবিও পড়া না মেডিকেল কলেজ করেছে আজি ভাল শিক্ষা প্রতিষ্ঠান হবে আজি যেটু জেডপিএমে যেটু ম্যান্ডেট পাইছে সেই ম্যান্ডেটর কারণে আমি সকলে শুভেচ্ছা দিব লাগে আর আমি আশা করিম যে যখন যুবক স্বামী তাত আজি নেতৃত্ব লব আহিছে তেওঁলোকে ভালকে কাম করে মিজোরামক আগুয়াই লৈ যাক আর ভারতের লগত যেনেকে তেওঁলোকে সাংস্কৃতিকভাবে তেওঁলোকৰ ফেশনটো সিউলৰ ফেশন আছে গতিকে কালিৰ পৰা তেওঁলোকৰ নেতৃত্বতে যদি ভাৰতমুখী হয় দিল্লীমুখী গুৱাহাটীমুখী যদি চিন্তা চৰ্চা আৰম্ভ কৰে তাত বিজেপিয়ে শাসন কৰিব লাগিব বুলি কোনো কথা নাই আমাৰ চিন্তাধাৰাৰ লগত যদি কালি সম্পৃক্ত হৈ যায় আমাৰ বৰ্ডাৰ
বৰ্ডাৰৰ সমস্যাবিলাক নোহোৱা হৈ যায়, তেওঁলোকৰ মানুহে এই অসমখনকে নিজৰ বুলি ভাবাৰ যদি মানসিকতা ডেভেলপ হয় এই এই দলটোৰ নেতৃত্বত, তেতিয়াহ'লেতো আমি তাত বেয়া পাবলগীয়া একো কথা নাই। নতুন মিজোৰাম নতুন দিগন্তৰ সূচনা কৰিব পাৰিব, মিজোবাসীৰ যথেষ্ট আশা আকাংক্ষা আছে, মিজোবাসীয়ে উন্নয়ন বিচাৰিছে, মিজোবাসীয়ে নতুন দিন বিচাৰিছে, নতুন দিনৰ বাণীৰে লালদহোমা জেড পি এমৰ চৰকাৰ গঠনৰ প্ৰস্তুতি চলিছে আৰু এই চৰকাৰে মিজোৰামলৈ উন্নতি প্ৰগতি আৰু অত্যাধুনিক প্ৰশাসন ব্যৱস্থা নিব এয়া আশা কৰিছোঁ আৰু চৰকাৰৰ পৰা সহযোগ পাব, কেন্দ্ৰীয়ৰ পৰা সহযোগ পাব বুলি আশা কৰিছোঁ। ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানৰ সামৰণি মাৰিছোঁ। ভাৰতৰ গৌৰৱ।